নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু এতিয়া বাজিছে 12টা, 12টা বজাৰ লগে লগে মই ভ্লগটো আৰম্ভ কৰি দিলোঁ। গোটেইখিনি কাম হ'ল আৰু মানে খুব গৰম কাৰণে মই তাঁতীশাৰী খুব মানে আগৰে পুৰণা তাঁতীশাৰী এখন আছিলে, গৰমত পিন্ধি খুব আৰাম লাগে কাৰণে পিন্ধি লৈছোঁ। মেক্সিবোৰ মানে গৰমত একেবাৰে গৰম লাগে, তো মই শাৰীখন পিন্ধিলে মানে খুব ভাল পাওঁ, কমফৰ্টেবল ফিল হয়। আৰু ল'ৰাক আজি বাপেকে আনিব যাব, ঘৰতে আছে, মাছ অকণমান আনি দিছে, মই মাছখিনি বনাওঁ নৰসিংহৰ পাতেৰে, কেঁচা বনাব দিছে, মানে বইলকৈ যেনেকৈ বনাওঁ আৰু মচমচীয়াকৈ ভাজিব মানা কৰিছে, সেনেকৈ ভাজি খালে ভাল লাগে। তো আজি ভালে হ'ব, মই আনিব যাব নালাগে, তেখেতে আনিব। আৰু এতিয়া মই মাছখিনি বনাওঁ, পিঁয়াজ চিয়াজ কাটি লওঁ, পিঁয়াজ চিয়াজ জলকীয়া চলকীয়া ভালদৰে কাটি লওঁ আৰু লৈ কেনে মই মাছখিনি বনাওঁ আৰু নৰসিংহৰ পাতকেইটাও কাটি লওঁ। চাই থাকিব ভিডিঅ'টো আগলৈ। আৰু এয়া নৰসিংহৰ পাত আৰু পিঁয়াজ কাটি লৈছোঁ, আৰু মাছৰ কণী অলপ আছে, আৰু এইখিনি মাছ মই এতিয়া বনাওঁ আৰু গেছটো জ্বলাই দিওঁ। আৰু পিঁয়াজ জলকীয়া নিমখ হালধি দি মই মাছখিনি এবাৰ মজাই ল'লোঁ, আৰু এবাৰ মজোৱা হৈ গ'ল মোৰ, মানে প্ৰয়োজনীয় যিখিনি মছলা আৰু সেইখিনি দি মই মাছখিনি দি দিছিলোঁ কেৰাহীত। ভিডিঅ'ত দেখুওৱা নহ'লে আগতে এনেকুৱা ৰেচিপি বহুত দিয়া আছে বাবে। আৰু নৰসিংহৰ পাতকেইটা দিয়াৰ পাছত মই এনেদৰে অকণমান ওলটাই দিলোঁ। এনেকৈ বনাই খাব বহুত সোৱাদ লাগে আৰু ভিটামিনটোও থাকে, মানে বেছিকৈ তেলত ভাজিলে যিহেতু ভিটামিনটো যোৱা বুলি ভবা যায় আৰু। আৰু কেতিয়াবা নাভাজা নহয় বাৰু, ভাজোঁ জোল কৰিব লাগিলে, আৰু আজি জোল নকৰোঁ। আৰু ইফালে বেঙেনা ফ্ৰাই বহাই দিছোঁ, বেঙেনা ফ্ৰাই অকণ কৰিম আজি, বেলেগ আৰু নকৰোঁ। মাছৰ কণী, মাছ, বেঙেনা ফ্ৰাই আৰু এয়া আৰু অকণমান পানী দি এইখিনিয়ে আৰু। আৰু তাৰপাছত ভজা হোৱাৰ পাছত অকণমান পানী দিব লাগে মাছখিনি সিজিবৰ কাৰণে, পানী অকণমান দি দিলোঁ। আৰু পানীখিনি যেতিয়া উতলিব মাছখিনি হৈ যাব মোৰ। জিৰাৰ গুড়ি অকণমান দি লৈছোঁ আৰু সৰু সৰুকৈ আদা আৰু নহৰু কাটি দিছিলোঁ। আদা নহৰুৰ আজি টেষ্ট দিয়া নাই, কাটি কাটি দিছোঁ এনেকৈ। আৰু হৈ গ'ল মোৰ গেছটো অফ কৰি দিলোঁ, মাছখন হৈ গ'ল, ইফালে বেঙেনা ফ্ৰাইও হৈ গ'ল। বেঙেনা ফ্ৰাই দুবাৰ কৰিছোঁ, এবাৰ উঠাই লৈছোঁ আৰু ইফালে হাজবেণ্ডক ভাত দিলোঁ। ল'ৰাক লৈ আহিলে, ঠাণ্ডা ভাতে খালে, গৰম ভাত নাখায়, ৰাতিৰ ভাত আছিলে, তো সেইকেইটা দিলোঁ। আৰু মাছৰ কণী দিছোঁ আৰু মাছখিনি পিছত খাবলৈ বেছি সোৱাদ লগা হ'ব। আৰু ৰন্ধা বঢ়া হোৱাৰ পাছত, চব কৰা হোৱাৰ পাছত হাজবেণ্ডক দিয়াৰ পাছত মই চব চাফা কৰি মুচি থ'লোঁ, একেবাৰে লগৰ কাম লগতে কৰি। আৰু এতিয়া বেটাই অকণমান দেৰিকৈ খাম বুলি কৈছে ভাত, সি কৈছে অকণমান ৰেষ্ট ল'ব, গতিকে মই তিয়ঁহ আৰু তৰমুজ আৰু আম কাটি কেনে দিওঁ। তৰমুজ অকণমান আছিলে ফ্ৰিজত, সেইখিনি কটাই আছিলে ৰাতিপুৱাৰে, তো ফ্ৰিজৰ পৰা তৰমুজখিনি ওলাই আনিলোঁ আৰু তিয়ঁহটো কাটিলোঁ। আৰু আমটো অকল বেটাক বুলি নহয়, ছোৱালীও খাব, ময়ো খাম, বেটাইও খাব। আৰু ভাতটো এতিয়া 12:30 বাজিলহে, ইমান সোনকালে ভাত নাখাওঁ, দুপৰীয়াৰ ভাত অকণমান দেৰিকৈ খাম, গতিকে এইখিনি ফল মূলখিনি খাই অকণমান জিৰণি ল'ম, লৈ উঠি ভাত খাম। আৰু মোৰ যদি ব্লগবোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে এটা ছাবস্ক্ৰাইব কৰিব। ল'ৰাক মই ফল মূল কাটি দিলোঁ, ময়ো খাব লৈছোঁ। আৰু কি জানেনে, কিছুমানে কি কৰে, অকল ল'ৰা ছোৱালীকে মানে খুৱাই থাকে ফল মূল হওক ভাল বস্তু হওক, নিজৰ প্ৰতি কিন্তু যত্ন ইমান লোৱা দেখা নাযায়। ল'ৰা ছোৱালীক যত্ন কৰাৰ উপৰি কিন্তু নিজেও আমি নিজৰ যত্নটো ল'ব লাগিব। আৰু আম সিহঁতক কাটি দিয়াৰ লগতে ময়ো খাম। কিছুমান মাকে আছে চাব, মানে খুব ল'ৰা ছোৱালীকহে মানে মানে হেৰি কৰি থাকে, যাচি থাকে, নিজে কিন্তু খাব ইচ্ছা নকৰে, নাখায়, সিহঁতে শাক দিয়ে। কিন্তু সেইটো নহয়, আমাকো কিন্তু ভিটামিনৰ দৰকাৰ হয়, ফাইবাৰৰ দৰকাৰ হয়, গতিকে আমত যথেষ্ট পৰিমাণে ফাইবাৰ আছে, সেইকাৰণে গৰমৰ দিনত আম খাব লাগে। আৰু আম, তিয়ঁহ, তৰমুজ এইবোৰ খাই থাকিব লাগে। আৰু গৰমত আমাৰ হজম শক্তিটো বহুত কমি যায়, হজম নহয়, পানী বহুত খাই থকা যায়, ভাত পানী খাব ইচ্ছা নাযায়, গতিকে আমটো কিন্তু আমেই হওক, যিকোনো বস্তুৱে হওক, মানে ফল মূল আৰু ফাইবাৰ থকা, ফাইবাৰ মানে হ'ল আঁহজাতীয় বস্তু, তো আঁহজাতীয় বস্তুবোৰ খাই থাকিব লাগে। ল'ৰা ছোৱালীকো দিব লাগে, সিহঁতকো লাগে আৰু নিজেও কিন্তু খাব লাগে। মই কিন্তু সিহঁতক দিয়াৰ উপৰিও কিন্তু মই নিজেও কিন্তু খাওঁ, মই সিহঁতকো কাটি দিওঁ আৰু মই নিজেও খাওঁ। আৰু মাছ মাংসৰ ক্ষেত্ৰতো বহুত মাকক দেখিছোঁ, চাবচোন নিজৰ পাতৰ পৰা মানে ল'ৰাটোক বা ছোৱালীজনীকে খুৱাই থাকে। মোৰ কিন্তু সেইটো নাই, সিহঁতকো দিম আৰু ময়ো খাম,
হয়তো হিয়তো অকমান বেছি কই দিম গতি আৰু যদি আমাৰ দেহা যদি ভালে না থাকে আমি যদি ভালে না থাকো হিয়তো আমি কেনেকৈ প্ৰতিপালন কৰিম হিয়তো আমি কেনেকৈ চাম কি কেনেকৈ যত্ন লম গতিকে মাছ মাংখ লৰা ছলিক দিয়াৰ ওপৰি নিজেও কিন্তু খাব লাগে সকলো বস্তু অকল মাছ মাংখ ফলবোৰ কিন্তু সকলো বস্তু আমি নিজে খোৱাটো দৰকাৰ আৰু ফ্ৰেন আজি বতৰটো ধুনীয়া কৰিছে এতিয়াতো 12:30 বাজিলে বাৰু মই ভাত পানী হৈ গ'ল 12:30 বাজিলে বতৰটো মানে বৰষুণ দিব যেন পাইছোঁ বৰষুণ দিলে মানে ইমানেই ভাল লাগিব ইমান গৰমৰ উৎপাত তাৰপৰা যদি অকণমান বৰষুণ নিদিয়ে কেনেকুৱা লাগে ন তো আজি বৰষুণ দিব যেন পাইছোঁ পূৰা হিৰহিৰাই আছে আৰু ফ্ৰেণ্ডছ মই কৈছিলোঁ হে বৰষুণ দিব বুলি কাৰণ মেঘে হিৰহিৰাই আছিলে তো বৰষুণ অলৰেডি দিছে কিন্তু বেছি ডাঙৰকৈ দিয়া নাই সৰুকৈ দিছে আৰু ইমান ধুনীয়া লাগিছে বৰষুণ যাক দিয়া একেবাৰে ঠাণ্ডা বতাহ হিৰিকিৰে আহি আছে তো মই আপোনালোকক দেখুৱাই আছোঁ বৰষুণ বাহিৰত গৈ আছোঁ বেক কেমেৰা দি দেখাই আছোঁ বৰষুণ যাক ইমান ধুনীয়াকৈ দিছে মানে সৰু সৰুকৈ মানে কমকৈ দিছে যদিও কিন্তু ঠাণ্ডা পৰিছে ধুনীয়া আৰু এয়া দেখিছেনে বৰষুণ যাক একেবাৰে মানে কমকৈ দিছে সৰু সৰুকৈ দিছে আৰু ডাঙৰকৈ দিলে ভাল লাগিল হয় আৰু এনেকুৱা হ'লে বেছি দিগদাৰ হয় আৰু ফুলখিনি যদি মই বৰষুণৰ পানী দিব পাৰিলোঁ হয় আৰু বেছি ভাল হ'ল হয় এতিয়া বাৰু সময় নাই আৰু ফুলত পানী দিবৰ কাৰণে আৰু কালিয়ে যে শাৰী চাৰিবিলাক পিন্ধি গৈছিলোঁ সেইবিলাক ধুই দিছিলোঁ মই আহিয়ে গধূলি ধুই থৈছিলোঁ আৰু ৱাশ্বিং মেচিনত কাপোৰবোৰ ধুলে কি হয় মানে সেয়া কোচা কুচি দিয়ে পিছত আৰু বাৰু ইস্ত্ৰি কৰি থাকিম এতিয়া মই এনে অকণমান জাপি এনেদৰে চকেছত ভৰাই থৈ দিওঁ এইবোৰ কাপোৰ এনেকৈ আলঙাত থোৱা নাযায় জাপি জুপি আকৌ হেৰিত চকেছত ভৰাই থওঁ বা কেতিয়াবা গড্ৰেজতো ভৰাই থওঁ আৰু ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ কানি কাপোৰ জাপি উঠি